কটা বিগ ব্রেকিং নিউজ এই মুহূর্তে লৈ অহাৰ চেষ্টা কৰিছো দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছে আৰু অভিযানৰ সময়ত সরকারী কৰ্মচাৰীৰ বাসগৃহত এগৰাকী সরকারী অভিযন্তা আৰু তেওঁৰ বাসগৃহত যেতিয়া অভিযান চলোৱা হল বান্দিলে বান্দিলে বস্তাই বস্তাই এডৰা টকা উদ্ধাৰ হৈছে আৰু টকা গনি গনি দুৰ্নীতি নিবাৰক শাখাৰ কৰ্মচাৰীসকল ভাগৰি পৰা পৰিলক্ষিত হৈছে কিমান টকা উদ্ধাৰ হৈছে কত অভিযান চলোৱা হৈছে সকলো তথ্য লৈ অহাৰ চেষ্টা কৰিছো প্ৰথমটো দৃশ্যাংক এক্সক্লুসিভ দৃশ্যাংক আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো ইয়াৰ দৃশ্যাংক দেখিছে আপোনালোকে এম্বিয়েন্স হয় আৰু কার্টুনে কার্টুনে বস্তাই বস্তাই টকা উদ্ধাৰ হৈছে 500 টকিয়া 200 টকিয়া 50 টকিয়া 100 টকিয়া কি নাই ঘুষখোৰ কৰ্মচাৰীৰ ঘৰত থাপলঙত বৃহৎ পৰিমাণৰ ধন জব্দ হৈছে উৰেটো নিখা টকা গণিবলগীয়া হৈছে বেংকৰ মানুহ আহিছে মেচিন অনা হৈছে এই কার্টুনত চাওক 100 টকিয়াৰ নোট 500 টকিয়াৰ নোট 200 টকিয়াৰ নোট 50 টকিয়াৰ নোট লাখে লাখে টকা উদ্ধাৰ হৈছিলে 10,000 টকাৰ উৎকোচ লৈছিলে কৰ্মচাৰীগৰাকীয়ে এইগৰাকী হৈছে সেইগৰাকী অভিযন্তা যিগৰাকী অভিযন্তাই 10,000 টকাৰ উৎকোচ লওঁতে হাত দাঙিবলগীয়া হৈছে আৰু যেতিয়া তেওঁৰ ঘৰত অভিযান চলোৱা হৈছে কেঁচু খান্দিতে হাত ওলাইছে এইদৰে বান্দিলে বান্দিলে বৃহৎ পৰিমাণৰ টকা উদ্ধাৰ কৰা হৈছে সমগ্ৰ অঞ্চলটোত কেৱল টকা আৰু টকা দেখিবলৈ পোৱা গৈছে একাংশ চৰকাৰী কৰ্মচাৰী একাংশ চৰকাৰী অভিযন্তাই কি পৰ্যায়ত দুৰ্নীতি কৰে এই দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিব দুৰ্নীতি নিবাৰক শাখাৰ কৰ্মচাৰীসকলে টকা নিবলৈ বাকচ আনিবলগীয়া হৈছে বেগ আনিবলগীয়া হৈছে গাড়ী আনিবলগীয়া হৈছে বৃহৎ পৰিমাণৰ ধন হাফলঙৰ এয়া চাওক বেগত টকা লৈ যাবলগীয়া হৈছে এইসমূহ বেগত টকা ভৰাই ভৰাই তেওঁ ঘৰৰ পৰা জব্দ কৰি লৈ যাবলগীয়া হৈছে কেৱল টকাই নহয় আন বহু আ অলংকাৰ আৰু সা সামগ্ৰী জব্দ কৰা বুলি জানিব পৰা গৈছে বেগত সুমুৱাই বাকচত সুমুৱাই টকা লৈ যাবলগীয়া হৈছে দুৰ্নীতি নিবাৰক শাখাই বৃহৎ পৰিমাণৰ ধন উদ্ধাৰ হৈছে চৰকাৰী কৰ্মচাৰীয়ে কিদৰে সাধাৰণ জনতাৰ টকা খায় এয়া বাকচত টকা লৈ গৈছে চাওক উদ্ধাৰ কৰাৰ পিছত তেওঁলোকে কি পৰ্যায়ত দুৰ্নীতি কৰে 10,000 টকাৰ বৃহস্পতিবাৰে এগৰাকী বিষয়া উৎকোচ লৈছিলে কাৰ্যবাহী অভিযন্তা হাফলঙৰ পি ডাব্লিউ ডিৰ আৰু তেওঁৰ ঘৰত চাওক টকা উদ্ধাৰ হৈছে বান্দিলে বান্দিলে আৰু এই টকা গণিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে উৰেটো নিশা দুৰ্নীতি নিবাৰক শাখাই টকা গণিছে এই মুহূৰ্তত অন স্ক্ৰীন এই দৃশ্যাংক আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো এয়া দৃশ্যাংক আপোনালোকে প্ৰত্যক্ষ কৰিছে হাফলঙৰ এইগৰাকী বিষয়া তেখেতৰ গৰাত ঘুষখোৰ কৰ্মচাৰীৰ ঘৰত এইদৰে টকা উদ্ধাৰ হৈছে পি ডাব্লিউ ডিৰ তেওঁ এগৰাকী কাৰ্যবাহী অভিযন্তা ঘুষ লৈছিলে 10,000 টকা আৰু 10,000 টকাৰ ঘুষ লোৱাৰ পিছত এতিয়া টকাৰ পাহাৰ দেখিবলৈ পোৱা গৈছে এই দৃশ্য চাওক কাৰ্টুনত আপুনি 100 টকীয়া 50 টকীয়া 200 টকীয়া 500 টকীয়া বিভিন্ন টকা দেখিবলৈ পাব লাখে লাখে টকা উদ্ধাৰ কৰা হৈছে 10,000 টকাৰ উৎকোচ লোৱাৰ পিছত তেওঁ ঘৰত অভিযান চলিলে আৰু নিশা যেতিয়া হাফলঙৰ কাৰ্যবাহী অভিযন্তাৰ ঘৰত টকা অভিযান চলোৱা হ'ল টকা উদ্ধাৰ হ'ল কাৰ্টুনে কাৰ্টুনে টকা গণি গণি ভাগৰি পৰিছে এইসকল দুৰ্নীতি নিবাৰক শাখাৰ বিষয়া বেংকৰ পৰা মানুহ মাতিবলগীয়া হৈছে টকা গণা মেচিন আনিবলগীয়া হৈছে থাকে থাকে বান্দিলে বান্দিলে টকা উদ্ধাৰ হৈছে সাধাৰণ জনতাৰ পৰা তেওঁলোকে মিতি পুতি ঘুচ লৈ বিভিন্ন সময়ত টকা খায় আৰু সেই টকা সেই পাপৰ ধন এতিয়া এইদৰে ধৰা পৰিছে ইয়াত দেখুৱাইছোঁ আমি আপোনালোকক হাত দাঙিবলগীয়া হৈছে উইণ্ড' হয় দুইটা টকাৰ ভিজুৱেল দেখুৱাম এইসমূহ টকা উদ্ধাৰ হৈছে এখন বিচনাত থৈ দিয়া হৈছে 500 টকীয়া নোট আৰু সমান্তৰালভাৱে টকা গণি থকা যিটো ফাৰ্ষ্ট অচিভিও আমি প্লে কৰি আছিলোঁ সেইটো আমিটো উইণ্ড' দিবলৈ অনুৰোধ কৰিছোঁ এইগৰাকী বিষয়া এই বিষয়াগৰাকী কাৰ্যবাহী অভিযন্তা আৰু তেওঁৰ ঘৰত বৃহৎ পৰিমাণৰ ধন উদ্ধাৰ কৰা হৈছে ইয়াৰ দৃশ্যাংক আপোনালোকে প্ৰত্যক্ষ কৰিছে দুয়োফালে দুইটা টকাৰ ভিজুৱেল দিবলৈ পুনৰবাৰ মই পিচিআই টিমক অনুৰোধ কৰিছোঁ দুইটা উইণ্ড'ত টকাৰ দুইটা ভিজুৱেল দিব লাগে যে কিদৰে টকা গণিছে কিমান টকা উদ্ধাৰ হৈছে বান্দিলে বান্দিলে কিদৰে টকা উদ্ধাৰ হৈছে হাফলঙৰ কাৰ্যবাহী অভিযন্তা হিচাপে পি ডাব্লিউ বিভাগৰ তেওঁলোক কৰ্মৰত আছিলে দুইটা উইণ্ড'তে ছেইম ভিজুৱেল প্লে কৰা হৈছে টু উইণ্ড'ৰ অৰ্থই হ'ল যে আমি বেলেগ বেলেগ ভিজুৱেল প্লে কৰোঁ এয়া আমি আপোনালোকক দৃশ্যাংক দেখুৱাইছোঁ এইসমূহ টকা থৈ দিয়া হৈছে 500 টকীয়া 200 টকীয়া 100 টকীয়া 50 টকীয়া কি নাই আন একাউণ্টেবল মানি তেওঁৰ ঘৰত নগদ ধন উদ্ধাৰ হৈছে কেইবা লাখ টকা উদ্ধাৰ কৰা হৈছে প্ৰায় 50 লাখৰ ওচৰা ওচৰি টকা উদ্ধাৰ কৰিছে আৰু টকা গণি গণি এক প্ৰকাৰৰ ভাগৰি পৰা পৰিলক্ষিত হৈছে আমি দৃশ্যাংক দেখুৱাম এই মুহূৰ্তত আপোনালোকক কিদৰে তেওঁৰ ঘৰত নিশাৰ ভাগত অভিযান চলিছিলে বাকচসমূহ উদ্ধাৰ কৰা হৈছিলে বেগত টকা লৈ যাবলগীয়া হৈছে দৃশ্য চাওক এইসমূহ বাকচ বেগত এইদৰে টকা ভৰাই লৈ যাবলগীয়া হৈছে পি ডাব্লিউ ডিৰ দুৰ্নীতি নিবাৰক
PWD-ৰ অভিযন্তাগৰাকীৰ ঘৰত দুৰ্নীতি নিবাৰক শাখাই যেতিয়া অভিযান চলালে তেতিয়া এই কথা পোহৰলৈ আহিছিল। বৃহস্পতিবাৰে তেওঁ প্ৰায় 10,000 টকাৰ উৎকোচ লৈছিলে। উৎকোচ লওঁতে এই বিষয়াগৰাকীয়ে হাত দাঙিবলগীয়া হৈছিলে আৰু তাৰ পাছতে তেওঁৰ ঘৰত বিপদ পৰিবাৰৰ ধন উদ্ধাৰ হৈছে। ইয়াৰ দৃশ্যাংক আমি আপোনালোকক দেখুৱাই আছো। ইয়াৰ দৃশ্যাংক আপোনালোকে প্ৰত্যক্ষ কৰিছে। বৃহৎ পৰিমাণৰ ধন, কল্পনা কৰক, একাংশ চৰকাৰী কৰ্মচাৰীয়ে কি হাৰত ঘোচ লয়, ইয়াৰ টকা গণা মেচিন লৈ আহিছে, কি হাৰত তেওঁলোকে ঘোচ লয় আৰু তেওঁলোকৰ ঘৰত কিমান পৰিমাণৰ টকা উদ্ধাৰ হয় এই দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিব। সাধাৰণ জনতাৰ পৰা তেওঁলোকে, খাতি খোৱা লোকৰ পৰা তেওঁলোকে ঘোচ লয়, টকা সংগ্ৰহ কৰে, কাম কৰি নিদিয়ে। 10,000 টকা বৃহস্পতিবাৰে উৎকোচ লৈছিলে, দুৰ্নীতি নিবাৰক শাখাই তেওঁক গ্ৰেপ্তাৰ কৰিলে, হাত দাঙিবলগীয়া হ'ল। হাত দঙা ভিজুৱেলটো আমি এটা মিনিটত দেখুৱাবলৈ চেষ্টা কৰিম। আৰু তেওঁৰ ঘৰত এইজন বিষয়া চাওক, এই বিষয়াজনক চিনি লওক, হাফলঙৰ PWD-ৰ কাৰ্যবাহী অভিযন্তা হিচাপে তেওঁ কৰ্মৰত আছিলে। বৃহস্পতিবাৰে 10,000 টকাৰ উৎকোচ লৈছিলে আৰু যেতিয়া তেওঁৰ ঘৰত অভিযান চলিলে, নিশা অভিযান চলোৱা হ'ল, তেতিয়া বান্দিলে 500 টকীয়া, 200 টকীয়া, 100 টকীয়া, 50 টকীয়া উদ্ধাৰ হৈছে, কেইবা লাখ টকা উদ্ধাৰ কৰা হৈছে। ইমানেই টকা, টকা নিবলৈ বাকচ আনিবলগীয়া হৈছে, বেগ আনিবলগীয়া হৈছে, টকা গণা মেচিন আনিবলগীয়া হৈছে আৰু এই কাৰ্টুনটোত চাওক, দমাই দমাই টকা থৈ দিয়া হৈছিলে। ডাঙৰ প্ৰশ্নটো হৈছে এইখিনিয়ে টকা নে ইয়াতকৈ অধিক টকা আছে, ইয়াৰ ওপৰতো তদন্ত হ'ব। তেওঁৰ সম্পত্তি কিমান আছে, আ অলংকাৰ কিমান আছে, পৰৱৰ্তী পৰ্যায়ত ইয়াৰ ওপৰতো তদন্ত হ'ব। কিন্তু একাংশ চৰকাৰী কৰ্মচাৰীৰ লোক এতিয়া মুখ ঢাকি যাবলগীয়া হৈছে, লাজ পাইছে। চাওক, যদি এম্বুলেঞ্চ আমি বহাই দিয়াৰ চেষ্টা কৰিম, সংবাদ মাধ্যমৰ আগত তেওঁ মন্তব্য দিয়া নাই, এতিয়া লাজ পাই তেওঁ নিজকে মুখখন ঢাকি গৈছে। কিন্তু দুৰ্নীতি যেতিয়া কৰে, তেতিয়া দুৰ্নীতি যেতিয়া কৰে, তেতিয়া কি এক পৰিৱেশৰ সৃষ্টি হয়। যদি এম্বুলেঞ্চে দিয়াৰ চেষ্টা কৰিম, এয়া চাওক, তেওঁ এতিয়া কোনো ধৰণৰ কথা নকয় আৰু তেওঁৰ ঘৰত টকা চাওক, সাধাৰণ খাতি খোৱা লোকৰ পৰা এইসকল এনেকুৱা চৰকাৰী বিষয়া আছে, নিজকে তেওঁলোকে বাবু বুলি ভাবে, তেওঁলোকে বৰ চাহাব বুলি ভাবে, জনতাৰ পৰা লুটি পুতি টকা সংগ্ৰহ কৰে, জনতাক ঠগি ঠগি টকা খায় আৰু এতিয়া যেতিয়া জালত পৰিছে, মুখ দেখুৱাবলৈ লাজ পাইছে। বান্দিলে বান্দিলে টকা উদ্ধাৰ হৈছিলে। PWD হাফলঙৰ কাৰ্যবাহী অভিযন্তা হিচাপে কৰ্মৰত আছিলে। বৃহস্পতিবাৰে 10,000 টকাৰ উৎকোচ লৈছিলে, হাতে লোকে ধৰা পৰিছিলে। হাত দঙা ভিজুৱেলটো দেখুৱাম, তেওঁ এইদৰে হাত দাঙিছে। চাওক, মহান কাম কৰি হাত দঙা নাই, ঘোচ লৈ হাত দাঙিছে। আৰু তেওঁৰ ঘৰত যেতিয়া টকা ওলাইছে, কেঁচু খান্দোতে হাঁহ ওলোৱা বুলি কয়, ইয়াকে কয়, 10,000 টকা ঘোচ খাইছিলে, এতিয়া লাখে লাখে, বান্দিলে বান্দিলে, বেগে বেগে টকা ওলাইছে। এইবিলাক লীলাচ বিষয়া, এনেকুৱা বিষয়ৰ ওপৰত অভিযান চলিব লাগে। বেগত টকা লৈ কিমান টকা ঘৰ সোমোৱাই ৰাখিছে, সাধাৰণ জনতাৰ টকা চৰকাৰী বিষয়া, চৰকাৰী কৰ্মচাৰীয়ে কি হাৰত দুৰ্নীতি কৰে, হাফলঙৰ এই ঘটনাই প্ৰমাণ কৰিছে। কেৱল এইজন বিষয়াই নহয়, ৰাজ্যত এনেকুৱা বহু চৰকাৰী বিষয়া আছে, টকা নিদিলে ফাইল পাছ নকৰে, টকা নিদিলে কাম নকৰে, টকা নিদিলে তেওঁলোকে ঘূৰি নাচায়। ইমানেই তেওঁলোক দুভিয়া, ইমানেই তেওঁলোক নিৰ্লজ্জ, ইমানেই তেওঁলোক ঘোচখোৰ। আৰু যেতিয়া ধৰা পৰিছে, ঘৰত বান্দিলে বান্দিলে থাকে থাকে টকা উদ্ধাৰ হৈছে, বেগত লৈ যাবলগীয়া হৈছে, টকা গণিবলগীয়া হৈছে, মেচিন আনিবলগীয়া হৈছে, কাৰ্টুনত টকা জব্দ হৈছে, 500 টকীয়া, 200 টকীয়া, 50 টকীয়া, 100 টকীয়া, কিমান বৃহৎ ধন ধৰি আছে এই দৃশ্য চাওক। এগৰাকী বিচনাত এইসমূহ টকা ৰখা হৈছে, বৃহৎ পৰিমাণৰ ধন জব্দ হৈছে। হাফলঙৰ কাৰ্যবাহী অভিযন্তাৰ ঘৰত যি অভিযান চলিছে, তাতেই এই বৃহৎ পৰিমাণৰ ধন জব্দ হোৱা বুলি জানিব পৰা গৈছে। আৰু একাংশ চৰকাৰী বিষয়াই এই কাণ্ডই ৰাজ্যবাসীৰ মাজত ক্ষোভৰ সৃষ্টি কৰে। সাধাৰণ খাতি খোৱা জনতাই দুবেলা দুসাঁজ, দুবেলা দুমুঠি খাবলৈ চিন্তা কৰিছে। সেই সময়ত একাংশ চৰকাৰী কৰ্মচাৰী, একাংশ চৰকাৰী বিষয়াই কি হাৰত দুৰ্নীতি কৰে, হাফলঙৰ এই ঘটনাই তাকেই যেন পুনৰবাৰ প্ৰমাণ কৰিছে। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ। I don't know.